সমাগত লোকসভা নিৰ্বাচন আৰু আমি বৰ্তমান উপস্থিত আছোঁ কাৰ্বি আংলঙৰ ডিফুত ডিফু লোকসভা আসনখন দীৰ্ঘদিন দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ দখলত আছিলে আৰু বীৰেণ সিং ইংটিয়ে ইয়াৰ পৰা জয়লাভ কৰি আহিছিলে আনকি যেতিয়া দুহেজাৰ চৈধ্য চনত সমগ্ৰ ভাৰতে মোদীৰ ঢৌ আছিলে সেই সময়ত কিন্তু ডিফুত কংগ্ৰেছ জয়ী হৈছিলে তাৰপিছত দুহেজাৰ ঊনৈছ চনত বীৰে যি হৰেণ সিং বে বিজেপিৰ প্ৰাৰ্থী তেওঁ প্ৰথমবাৰৰ বাবে জয়লাভ কৰিছিলে ডিফুৰ পৰা আমাৰ লগত হৰেণ সিং বেদাঙৰী আছে যি পাঁচটা বছৰ শেষ হ'ল আকৌ নিৰ্বাচন আহিলে যি কাৰ্বি আংলং স্বায়ত্ব শাসিত পৰিষদ পূৰ্বে কংগ্ৰেছৰ দখলত আছিলে এতিয়া দুটাকৈ কাৰ্যকাল বিজেপিয়ে শাসন কৰিছে ডিফু লোকসভা আসনখন প্ৰথম বিজেপি সাংসদ আপুনি পাঁচ বছৰত বিগত পাঁচ বছৰত কিমান উন্নয়নমূলক কাম কাজ কৰিলে সৰ্বপ্ৰথমে সকলোকে নমস্কাৰ যাচিছোঁ আপোনালোকৰ এই চেনেলৰ যোগেদি গতিকে চাওক ইয়াত যদি আমি চাব লাগে যে এম পি এল এ ডি যিটো পুঁজি সেই বুলি নহয় তে সামগ্ৰিকভাৱে আমি চাব লাগিব যে কাৰ্বি আংলঙত যেতিয়া কংগ্ৰেছ দলে শাসন কৰিছিল অসমত কংগ্ৰেছ শাসন কৰিছিল সেই তেতিয়াৰ পৰিৱেশ আৰু বিজেপি চৰকাৰ চৰকাৰলৈ অহাৰ পিছত যিটো পৰিৱেশ সেইটো ৰাইজে সমগ্ৰ কাৰ্বি আংলং ৰাইজে গম পাইছে আৰু দেখিছেও গতিকে ইয়াত কংগ্ৰেছ চৰকাৰ দিন আৰু আমাৰ বিজেপি চৰকাৰ দিন ৰাতি পাৰ্থক্য আছে এটা উন্নয়নমূলক মানে ৰেলেনলেছলি অবিৰাম মানেভাৱে কাম চলি আছে এতিয়া ডিফুৰ চহৰকৈ আদি কৰি এতিয়া গাঁও পৰ্যায়লৈকে আমি ৰাস্তা ঘাট তাৰপিছত আমাৰ জানেই যে মোদী চৰকাৰৰ যিবোৰ মানে দুখীয়া পৰিয়ালৰ কাৰণে যে আঁচনি লৈছে এই সকলোবোৰ আঁচনি ৰাইজে কিন্তু উপভোগ কৰিছে আৰু যাৰ বাবে মই ক'ব লাগিব যে ভাৰতবৰ্ষৰ ভিতৰত কংগ্ৰেছ মোক জিলা হিচাপে যদি আমি প্ৰথম স্থানত যদি দখল কৰিছে সেই জিলাখন হৈছে কাৰ্বি আংলং গতিকে এইটোৱে ৰিজাই যে ইয়াত কাৰ্বি আংলং ৰাইজে আৰু ডিমা ডিমা হাছা ৰাইজে যে উন্নয়নৰ প্ৰতি তেওঁলোকে বিশেষকৈ বিজেপি চৰকাৰৰ ওপৰত আস্থা আৰু বিশ্বাস আছে যাৰ বাবে ইয়াত কংগ্ৰেছ শূন্য হৈ গ'ল কাউঞ্চিলত ছাব্বিছখন এম ই চি আসন আছে ছাব্বিছখনতে বিজেপিৰ দখলত আৰু যি চাৰিগৰাকী আৰু ডিমা হাছালৈ পাঁচগৰাকী বিধায়ক আছে এই পাঁচজন বিধায়কেও ভাৰতীয় জনতা পাৰ্টীয়ে আৰু সাংসদ এটাই আৰু মই আজি ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ হিচাপে আছো আমি আজি আহোতে দেখিছিলোঁ ডিফু চহৰখন যথেষ্ট সলনি হ'ল বিগত সময়ছোৱাত চহৰখনো যথেষ্ট উন্নয়ন কৰা হৈছে চিকিৎসা মহাবিদ্যালয় হ'ল চিকিৎসা মহাবিদ্যালয়লৈ যোৱা পথছোৱা বৰ সুন্দৰকৈ সজোৱা হৈছে পূৰ্বে যিসমূহ সাংসদ পুঁজি ইয়াত আগৰ কংগ্ৰেছ চৰকাৰে যিমান সাংসদ পুঁজি দিছিলে বিজেপিয়ে তাতকৈ অধিক গুৰুত্ব দিছে নেকি হয় এটা কথা মাজতে আমাৰ গুৱাহাটীৰ বেষ্ট দুই এটা আমাৰ ইলেক্ট্ৰনিক মিডিয়া তেওঁলোকে ছাৰ্ভে কৰিছে কিন্তু তেওঁলোকৰ ছাৰ্ভেত অথেণ্টিকেশ্যন মই দেখা নাই মই চেনেলৰ নামটো নকওঁ কিন্তু মই এইটোৱে ক'ম যে মোৰ কাৰ্যকালত এই পাঁচ বছৰত তাৰ বছৰে আমি পাঁচ কোটি টকাকৈ পাওঁ হয় গতিকে পাঁচ বছৰ হ'লেও পঁচিছ কোটি হ'ব আৰু এই পঁচিছ কোটিৰ ভিতৰত আপুনি দুবছৰটো মাইনাছ কৰি দিয়ক মানে দহ কোটি মাইনাছ কৰি হয় তেতিয়া পোন্ধৰ কোটি গতিকে পোন্ধৰ কোটিৰ পাঁচ কোটিৰ মই ইতিমধ্যে খৰচ কৰিলোঁ আৰু দহ কোটি এতিয়া মই কিছুমান স্কিমৰ এপ্ৰুভ কৰা হৈ গ'ল আৰু কামবোৰ চলি আছে আৰু এই পোন্ধৰ কোটিৰ ভিতৰত ধৰক ইমান ডাঙৰ এখন জিলা তিনিখন জিলা আছে কাৰ্বি আংলঙত নহয় জানো পাহাৰ ভৈয়াম গতিকে প্ৰায় এই পোন্ধৰ কোটিৰ লগত কিমানো মই ঢুকি পাম এইটো ৰাইজে গম পায় যিহেতু কাউঞ্চিলত ইয়াত ধৰি লওক পাঁচশ ছশ কোটি টকা আহে তথাপি এতিয়ালৈকে আমি কাম কৰিবলৈ বহুত আছে নহয় জানো ৰাইজৰ অভাৱ অভিযোগ আৰু বহুত আছে কিন্তু কাউঞ্চিল আমাৰ টেম কাৰ্বিঙলৰ নেতৃত্বত ইয়াৰ আমাৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ টিৰাম ৰঙ তেখেতৰ নেতৃত্বত আমি দিনে ৰাতি কাম কৰি আছোঁ ৰাইজৰ হৈ কাম কৰি আছোঁ উন্নয়নৰ হকে আমি কাম কৰি আছোঁ বিকাশৰ দিশত আমি আগবাঢ়ি আছোঁ গতিকে এই পোন্ধৰ কোটিত মই প্ৰায় স্কীম লৈছোঁ আৰু বিশেষকৈ মই ইয়াত দেখিছোঁ যিহেতু আমি সকলোৱে কৈছোঁ যে কোৱালিটি ইডুকেশ্যন যদি কুৱালিটি ইডুকেশ্যনৰ কথা যদি আমি কওঁ তেনেহ'লে স্কুল ঘৰখন চাব লাগিব স্কুল ঘৰখনৰ বেৰ আছেনে নাই টিন আছেনে নাই আৰু ছাত্ৰ ছাত্ৰীসকলৰ বঢ়া ডেস্ক বেঞ্চ আছেনে নাই এইটো চাব লাগিব গতিকে ইয়াত বিশেষকৈ আমি এইটো দি অলপ পিছপৰাৰ কাৰণে মই গুৰুত্ব দিছোঁ যে স্কুল মানে স্কুলত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ ডেস্ক বেঞ্চ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ লগতে আমাৰ এই চি ডি মিনিষ্টাৰ যোগেন মোহন ডাঙৰীয়াই মোক অনুৰোধ কৰিছে আপোনাৰ পুঁজিৰ পৰা স্কুলত যাতে ছাত্ৰ ছাত্ৰীসকলে এতিয়া যিটো দেখিছোঁ এতিয়া বস্তা চাউলৰ বস্তা লৈ পেলাই কিছুমান স্কুলত আছে গতিকে এইবোৰ নিৰ্মূল কৰিবলৈ হ'লে আপুনি আপোনাৰ পুঁজিৰ পৰা যিমান পাৰে ডেস্ক বেঞ্চো আপুনি ব্যৱস্থা কৰক আৰু সেইমতে তেওঁৰ কথাৰ প্ৰতি মই সঁহাৰি জনাই মই ইতিমধ্যে আৰম্ভ কৰিলোঁ আৰু নিচে প্ৰায় ব্লকত গৈ পাইছেও আৰু নিজকে এটা ভাল অনুভৱ কৰিছে যে বিশেষকৈ শিক্ষাৰ দেহত কিবা এটা মোৰ এটা কি বুলি ক'ব মোৰ কণ্ট্ৰিবিউচন নহয় জানো শিক্ষাৰ ক্ষেত্ৰত শিক্ষা অনুষ্ঠানত মোৰ কিবা এটা কণ্ট্ৰিবিউচন মই দিব পাৰিছোঁ সেইটো লৈ মই সন্তুষ্ট আৰু চাওক যিবোৰ মই স্কীম লৈছোঁ এম পি এল এ ডিৰ আৰু গোটেইখিনি মই স্কীমহে এপ্ৰুভ কৰোঁ বাকী আমাৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট তথা ডিষ্ট্ৰিক্ট কমিশ্যনাৰ ডি চি ডি চি বাইদেৱে চাই আছে গতিকে কিছুমান যদি সন্দেহ আছে তেনেহ'লে ডি চি অফিচত গৈ পেলাই সেই স্কীমবিলাক আপোনালোকে মানে আৰ টি আই এপ্লাই নকৰাকৈ আপোনালোকে গৈ তাত পাব হয় ভেৰিফাই কৰিব পাৰিব গতিকে আমাৰ মোৰ ষ্টেণ্ডটো হ'ল যে আমি যিটো যিহেতু নৰেন্দ্ৰ মোদীয়ে ক'লে যে জিৰ' টলাৰেঞ্চ এগেইনষ্ট কৰাপশ্যন গতিকে কৰাপশনৰ বিৰুদ্ধে মই থিয় দি আহিছোঁ এতিয়াও থিয় দিছোঁ আৰু ভৱিষ্যত মই থিয় দি থাকিম কংগ্ৰেছে কৈছে এইবাৰ জয়ৰাম ইংলেং কংগ্ৰেছৰ পৰা এইবাৰ নিৰ্বাচন খেলিব আপুনি কৈছে যে ভাৰতৰ প্ৰতি যদি কংগ্ৰেছ শূন্য যদি জিলা হয় তেতিয়া ডিমা হাচাও আৰু কাৰে্বিংলংলং এইখন জিলা এইবাৰ কংগ্ৰেছে কৈছে যে এইবাৰ ডিফুল গভা সমষ্টি পুনৰ উদ্ধাৰ কৰিব তেওঁলোকে এতিয়া ৰাজনীতিবিদ হিচাপে তেখেততে এইজন পলিচিয়ান আৰু শুনিছোঁ তেখেতে কংগ্ৰেছৰ টিকেট পাব বুলি কিন্তু চাওক যি যিখন মানে গছ সেই গছৰ মানে শিপাটো যদি মৰহি যায় তেনেহ'লে ডালপাতবোৰৰ কাম নাই যেনেকৈ ইণ্ডিয়া গঠন বন্ধন নহয় জানো এতিয়া এইটোতো আমাৰ ৰাম ৰামনাম চৈতহে হৈ গ'ল নীতিশ কুমাৰ ডাঙৰীয়াতো নিশেষ কৰিলে গতিকে তেনেক্ষেত্ৰত ইয়াত কংগ্ৰেছে যে জিকি আহিব বা জিকাৰ সম্ভাৱনা তেখেত দেখিছে নাজানো মই কিন্তু ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ সাংগঠনিক ধর মজবুত হৈ আছে আমাৰ কাৰ্যকৰ্তাসকলে হকলে দিনে ৰাতি কাম কৰি আছে ৰাইজৰ মাজত আছে পৰা আৰম্ভ কৰি গাঁচল আরম্ভ করে আর আমার যে ওয়ার্ল্ড রাইটিংর আরম্ভ করে আর যার লাষ্ট সেভেন্টিন এইটিন নেশ্যনেল কনভেনশ্যন দিল্লীত যে মানে এটা ভাষণত যে এইবাৰ লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পার্টি অকল ভাৰতীয় জনতা পার্টির তিনিশ সত্তৰকৈ অধিক জিকি আহিব আৰু এন ডি এ ম'ৰ দেন ফ'ৰ হাণ্ড্ৰেড অফ কিবাৰ চাৰশ পাৰ গতিকে সেই আশালৈ আৰু ৰাইজে সঁহাৰি দিছে আৰু ৰাইজে ৰাইজে ভাল পায় আৰু ৰাইজে জানে কংগ্ৰেছ দিনত কি কৰিছে জয়ৰামিলেক নিজেইতো চি এম আছিলে তেওঁ চি এম হৈ পেলাই কি কৰিব পাৰিছে ৰাইজে এইটো পুনৰ দোহাৰ মানে প্ৰশ্নই নুঠে গতিকে বিজেপিক আঁকোৱালি লৈছে কাৰ্বি আংলং ৰাইজ আৰু ডিমাচা ৰাইজে গতিকে পুনৰ বিজেপিৰ প্ৰাৰ্থীক তেওঁলোকে আকৌ মৰম আশীৰ্বাদ দিবহি আৰু যি পূৰ্বে যি কাৰ্বি আংলঙত যি হিংসা জৰ্জৰক পৰিস্থিতি আছিলে বিজেপি এন ডি এ চৰকাৰৰ দিনতে বৰ্তমান অস্ত্ৰ সম্বৰণৰো বৰ্তমান ইয়াত হ'ল তেওঁলোকৰ যি কৰ্মসংস্থান পাবলগীয়া আছিলে যি প্ৰতিশ্ৰুতি দি আছিলে সেই প্ৰতিশ্ৰুতি পূৰা কৰা হৈছিলে নাই প্ৰায় পূৰা সম্পূৰ্ণৰূপে পূৰা হোৱা নাই কিন্তু সংস্থাপনটো চলি আছে আৰু বিশেষকৈ যি হওক সংগ্ৰাম কৰিছে এতিয়া নিস্বাৰ্থভাৱে তেওঁলোকে সংগ্ৰামত লিপ্ত হৈছে গতিকে যে সংগ্ৰাম মানে এটা পৰিসমাপ্তি ঘটাৰ পিছত যে চৰকাৰৰ ফালৰ পৰা আমি বহুত সুবিধা পাম সেই আশাৰেটো কোনে সংগ্ৰাম কৰা মই নিজেও কৰা নাই নহয় জানো নিস্বাৰ্থভাৱে চেল্ফলেছলি নহয় জানো গতিকে হয় কিছুমানে খেতি কৰি আছে কিছুমানে বিজনেছ কৰি আছে কিছুমানে ধৰি লওক আমাৰ নিজৰ ভৰিৰ ওপৰত যাতে থিয় দিব পাৰে সেইকাৰণে সকলো গোট মিলি তেওঁলোকে নানান ধৰণৰ ফল মূলৰ খেতিও কৰিছে খুব ভাল লাগিছে আৰু বিশেষকৈ ইয়াত প্ৰশাসন বিষয়াসকলে সহায় কৰিছে আৰু এইবাৰ নিৰ্বাচনত বিজেপিত টিকটক লৈ পেলাই কাৰ্বিয়াৰ লগত কথা ওলাইছে যে এইবাৰ কোনে টিকট পাব আপোনাৰ লগত কোনোবা প্ৰাৰ্থিত্ব প্ৰতিদ্বন্দ্বী আহিছে নেকি তেনেকুৱা কিবা কথা চলিছে নেকি চাওক এইটো কথা ক'ব লাগিব বিজেপিত মই যিটি দেখিছোঁ যে ইয়াত টিকেটলৈ মানুহৰ মাজত বা বিজেপি কাৰ্যকৰ্তাৰ মাজত কোনো ধৰণৰ মনোমোদিন নাথাকে আৰু আপুনি বিচাৰিছে বুলি যে পাব সেইটো নহয় বা কোনোবাই বিচৰা নাই বুলি নাপাব সেইটো নহয় যেতিয়া মই নিজেই উদাহৰণ যোৱা টু থাউজেণ্ড নাইণ্টিন মই বিচৰাই নাই কিন্তু মোৰ নাম আহি গ'ল মোক টিকেট দিয়া হৈ গ'ল আৰু আজি মই সাংসদ হ'লোঁ ঠিক তেনেকৈ আমাৰ কেইমাহ আগতে যে আমাৰ মধ্যপ্ৰদেশ আৰু ৰাজস্থান যিটো নিৰ্বাচন হৈ গ'ল নিৰ্বাচন ফলাফলটো বিজেপিয়ে গতিকে তাত মুখ্যমন্ত্ৰী হ'ব বুলি মানুহে বহুতো মানে পেঞ্চন আছিলে অমুকে পাব অমুকে নাপাব কিন্তু নভবা নহয় জানো নিচিনা মানুহকহে নৰেন্দ্ৰ মোদী দি দিছে গতিকে ইয়াত টিকেটৰ কাৰণে আমি ধৰি লওক সকলোৱে কাৰ্যকৰ্তা হিচাপে মই এইজন কাৰ্যকৰ্তা কাৰ্যকৰ্তা হিচাপে মই দলৰ যিবোৰ কাৰ্যসূচী বা যিটো দায়িত্ব মোক দিছে এই দায়িত্ববোৰ মই পৰাপক্ষত সুচাৰুৰূপে মই পালন কৰিছোঁ আৰু বৰ্তমানলৈকে মই ক'ব লাগিব যে এতিয়ালৈকে মোৰ বিৰুদ্ধে কৰাপশ্যনৰ কোনো ধৰণৰ এনেকুৱা অভিযোগ নাই বা দলৰ বিৰোধী তেনেকুৱা কাৰ্যকলাপত মই লিপ্ত হোৱা নাই গতিকে মই চিটিং এম পি হিচাপে মই আশাৰে বিচাৰিম টিকেটটোত আৰু নিশ্চয় আমাৰ কৰ্মহলে আমাৰ বিষয়ববীয়াসকলে ৰাষ্ট্ৰীয় নেতৃবৃন্দ আৰু আমাৰ ৰাজ্যিক সভা ৰাজ্যিক সমিতিৰ ভাৰতীয় জনতা পাৰ্টী তেওঁলোকে নিশ্চয় এই বিষয়ে চিন্তা চৰ্চা কৰিব আৰু মই আশাভাৱে আশা লৈ পেলাই মই বিচাৰিম শেষ প্ৰশ্ন আপোনাৰ লগতে ডিলিমিটেশ্যন হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণে বিভিন্ন সমষ্টি সলনি কৰিলে কিন্তু ডিফু সমষ্টিৰ পৰা একেই থাকিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত আপোনালোকৰ কিবা অসুবিধা বা সুবিধা যেনেকুৱা কিবা নাই এনেধৰণৰ অসুবিধা কাৰ্বি আংলং ৰাইজে কিন্তু সন্মুখীন হোৱা নাই বৰঞ্চ আমি ৱেষ্ট কাৰ্বিংলং আপোনালোকে জানে যে আগতে এখন বিধানসভা আছিলে বিষ্ণ বৈঠাল এতিয়া দুটা হৈ গ'ল আমৰি এল এ চি আৰু ৰংখাং এল এ চি গতিকে এই ডিলিমিটেশ্যনৰ পৰা আমি লাভাম্বিতহে হৈছোঁ বুলি মই ক'ব লাগিব